গৰুফুটি চলাদল পথাৰত হালোৱা ৰৰি ব্যস্ততা। পথাৰ সেউজীয়া কৰাত ব্যস্ত ধৰিত্ৰী মানস পুত্ৰসকল। বৰধানৰ খেতিয়ে কৰি তুলিছে পথাৰ সেউজীয়া। বৰধানৰ খেতিৰ বাবে ব্যস্ত এইসকল কৃষক। অৱশ্যে চলাদল পথত অন্য বছৰ দৰে নাই ধৰিত্ৰী মানস পুত্ৰ কৃষকসকলৰ ব্যস্ততা। আন বছৰ দৰে সকলো কৃষকে কৰা নাই বড়ো ধানৰ খেতি। ডিজেলৰ মূল্য বৃদ্ধিয়ে হতাশ কৰি তুলিছে কৃষকসকলক। ইয়াৰ উপৰিও বড়ো ধানৰ খেতি কৰিবলৈ পথাৰত নাই পৰ্যাপ্ত জলসিঞ্চনৰ ব্যৱস্থা। লগতে কৃষকক পৰামৰ্শ প্ৰদান কৰিবলৈ নাহে কৃষি বিভাগৰ লোক। নিজৰ সাম্য জ্ঞানেৰে কৰিছে কৃষি কৰ্ম। দৰঙৰ পৰা কেমেৰাত জ্যোতিপ্ৰসাদ ডেকাৰ সহযোগত ধ্ৰুৱজ্যোতি শৰ্মাৰ ৰিপৰ্ট, নিউজ ডেস্ক।